হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল মই এটা ভিটামিন চি চিৰাম বনাবলৈ ল'লোঁ ছ' ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ ভিটামিন চি চিৰাম ঠাণ্ডাও বহুতখিনিয়েই পৰি গৈছে আৰু ঠাণ্ডা পৰাৰ লগে লগে আমাৰ স্কিনখনৰো যত্ন ল'বলগীয়া হয় বিশেষকৈ আৰু সেয়ে ভিটামিন চি চিৰামটো মই ঘৰত কেনেকৈ সহজ পদ্ধতিৰে বনাওঁ তাকে আপোনালোককো অকণমান দেখাওঁ বুলি ভাবিলোঁ আৰু ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় অকণমান হ'লেও ভাল পাব আৰু উপকৃত হ'ব বুলি মই আশা কৰিলোঁ আৰু মই কিমান কিমান পৰিমাণত বস্তুবোৰ দিম সেয়া আপোনালোকক দেখাই যাম আৰু লগতে কৈও যাম আপোনালোকেও ঘৰতে এনেদৰে চিৰাম তৈয়াৰ কৰি ল'ব পাৰিব চবলক ভিডিঅ'টোৰ মাজলৈ আমি যাওঁ মই ইয়াতে বস্তু লৈ লৈছোঁ সামগ্ৰীখিনি লৈ লৈছোঁ নেমুৰ ৰস দুচামুচ লৈ লৈছোঁ ভিটামিন ই কেপচুল লাগিব ৰ'জ ৱাটাৰ গ্লিছ আৰিণ আৰু কেইডালমান কেচাৰ আৰু গ্লিছ আৰিনটো ফাৰ্মাচীতে কিনিবলৈ পাব আৰু নহ'লে যিকোনো দোকানত আপোনালোকে কিনিবলৈ পাই যাব আৰু ভিটামিন ই কেপচুলটো আপোনালোকে ফাৰ্মাচীৰ পৰাই লৈ ল'ব ইভন ভিটামিন ই কেপচুল আৰু ভিটামিন ই কেপচুল মই দুটা ল'ম আৰু ইয়াতে নেমুৰ ৰস মই আগতীয়াকৈ ওলাই চেপি লৈছোঁ দুচামুচ আৰু ইয়াতে মই এতিয়া এড কৰিম ৰ'জ ৱাটাৰ দুচামুচ ৰ'জ ৱাটাৰ আপোনালোকৰ পচন্দৰ যিকোনো ল'ব পাৰে মই ডাবৰৰ ৰ'জ ৱাটাৰ লৈছোঁ এইটোৱে সহজতে উপলব্ধ হয় আৰু ভালো হয় চ' আপোনালোকে সেইটো লৈ ল'ব আৰু গ্লিচাৰিনো মই দুই চামুচে লৈ ল'ম আৰু ভিটামিন ইভন কেপচুলো দুটা লৈ ল'ম জেলখিনি ওলাই পেলাই আৰু কেচ কেইডালমানো লৈ ল'ম ইয়াতে সকলোখিনি মই মিক্স কৰি ল'ম এতিয়া আপোনালোকে চাই থাকক মই কিমানখিনি দিছোঁ ইয়াতে এক চামুচ প্ৰথমতে দি ল'লোঁ ৰ'জ ৱাটাৰ আৰু এতিয়া এক চামুচ মই দিছোঁ ৰ'জ ৱাটাৰ মানে নেমুৰ ৰস দুচামুচ আৰু ৰ'জ ৱাটাৰ দুচামুচ আৰু এতিয়া ইয়াতে দিলোঁ মই গ্লিচাৰিন এক চামুচ আৰু এক চামুচ মই দিছোঁ গ্লিচাৰিন দুচামুচ লৈছোঁ সকলোখিনি মেজাৰমেণ্ট দুচামুচ দুচামুচ কৰি লৈছোঁ আৰু ভালদৰে মিলাই দিছোঁ সকলোখিনি দি পেলাই এনেদৰে ভালদৰে মিলাই দিব যেন সকলোখিনি একেলগে ভালদৰে মিক্স খাই যায় আৰু কেচৰ কেইডালমানো মই ইয়াতে দি দিছোঁ আৰু অলপ মিলাই লৈছোঁ পেচাৰখিনি দিয়াৰ লগে লগতে কালাৰটো আহিয়ে যায় কিন্তু মোৰ বাতিটোৰ কালাৰটো অৰেঞ্জ কাৰণে অকণমান কম কালাৰ ধৰিব পাৰিছে কিন্তু কালাৰটো খুব ধুনীয়া য়েল্ল' কালাৰ এটাই আহিছে আৰু এইখিনি মই লৰাই দিছোঁ ভালদৰে মিক্স খাবৰ বাবে এতিয়া মই ইয়াতে দেখাই লোৱা ভিটামিন ই কেপচুল লৈছোঁ জেলটো ভালদৰে চেপি চেপি ওলাই ল'ব ভিটামিন ই কেপচুলটোৰ অকণমান লিকতা হয় হাতত লাগি যায় কিন্তু ভালদৰে চেপি চেপি ওলাই ল'লেই হ'ল আৰু সকলোখিনি একেদৰে ভালদৰে মিলাই ল'লোঁ আৰু এবাৰ আৰু এটা আৰটাৰৰ খালী বটল স্প্ৰেড মই গোটেইখিনি বস্তু ভৰাই ল'ম ভৰাই লৈ ভালদৰে চেক কৰি ল'ম আৰু এবাৰ চেক কৰি লৈ আমাৰ ভিটামিন চি চিৰাম ৰেডি হৈ যাব আৰু বেছিকৈ বনায়ো ৰাখিব পাৰি কিন্তু ফ্ৰিজত ষ্ট'ৰ কৰিব লাগিব মই এসপ্তাহৰ বাবে আধাখিনিয়ে বনাই ৰাখিছোঁ আৰু এসপ্তাহ গুচি যোৱাৰ পিছত মই নতুনকৈ আকৌ বনাই ল'ম এসপ্তাহৰ বাবে বনাই লোৱাটোৱেই ভাল এসপ্তাহতকৈ বা দহ দিনতকৈ বেছি হ'লে বস্তুখিনি বেয়া হৈ যোৱাৰ চান্স থাকে চ' সেইকাৰণে অকণমান অকণমানকৈ বনাই লৈ ঘৰতে ইউজ কৰক আপোনালোক সকলোৱে এই ঠাণ্ডাৰ দিনত ভিটামিন চি চিৰাম থেংক ইউ